আজি লৈ আহিছোঁ নগা টেঙা আচাৰ। এইটো পদ্ধতিত আচাৰ বনালে খাবলৈ বহুতেই ধুনীয়া হয় আৰু বহুত দিনলৈ ভাল হৈ থাকে। টেঙাখিনি ভালদৰে ধুই লৈ এতিয়া মই নিমখ এড কৰি দিলোঁ। নিমখখিনি ভালদৰে মিক্স কৰি দিছোঁ যাতে টেঙাখিনিৰ ভিতৰত ভালদৰে নিমখ সোমাই যায়। এইখিনি মই 5 ঘণ্টা বা 6 ঘণ্টা সময়হে নিমখত দি থ'ম। আপোনালোকে বিচাৰিলে 1 ৰাতিও নিমখত দি থ'ব পাৰে। এইখিনি ভালদৰে নিমখ লাগিলে এতিয়া মই 6 ঘণ্টামানৰ পাছত এইখিনি উলিয়াইছোঁ নিমখৰ পৰা ৰ'দত দিবৰ বাবে। ইয়াত দেখিছেনে তললৈ পানী পৰিয়ে গৈছে। এইখিনি নিমখ যিহেতু আমি দি থৈছিলোঁ সেইবাবে নিমখৰ পানীখিনি ওলাই গৈছে। এতিয়া এখন ডলাত মই ৰ'দত দিবৰ বাবে এয়া উলিয়াই লৈছোঁ। বেছি সময়ো মই ৰ'দত নিদিওঁ, ইয়াৰ পৰা জাষ্ট পানীটো টুক যোৱালৈকে ৰ'দত ৰাখি দিম। এতিয়া যিখিনি ঠাৰি ৰৈ গৈছিলে সেইখিনি আঁতৰাই দিছোঁ, ঠাৰিয়ে সৈতে দিলে আচাৰটো বেয়া হ'ব। এতিয়া মই এনেদৰে ৰ'দত দি দিছোঁ। এখন কাগজ ওপৰত দি দিছিলোঁ যিহেতু ইয়াত পানীটো বেছি আছিলে। এখন এতিয়া মই গেছটো অন কৰি ল'লোঁ, সেইখিনি শুকালে যিহেতু। এতিয়া এখন কেৰাহী গৰম কৰি লৈছোঁ, ইয়াত তেল এড কৰি দিলোঁ। তেলটো নিজৰ জোখত দি ল'ব আৰু যিমানটো টেঙা থাকে। এইখিনি মই এতিয়া ভালদৰে গৰম কৰি লৈছোঁ। গৰম হলত গেছটো অফ কৰি দিলোঁ, এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱা মানে মই এইখিনি ৰেডি কৰি লওঁ। এয়া মই জলকীয়াখিনি এতিয়া ৰেডি কাটি লৈছোঁ। জ্বলাটো আপোনালোকে নিজৰ জোখত দি ল'ব কিমানটো জ্বলা খাব পাৰে। আৰু এই টেঙাখিনি চাওকচোন, মই বেছি সময় ৰ'দত দিয়া নাছিলোঁ। বেছি ৰ'দত দিলে আচাৰটো খাবলৈ বেয়া লাগে। এতিয়া মই তেলখিনিতে এয়া এড কৰি দিলোঁ, জলকীয়াখিনি আৰু টেঙাখিনি একেলগে এড কৰি দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি দিছোঁ তেলখিনি যাতে ভালদৰে লাগি যায়, ভালদৰে লৰাই দিছোঁ। আৰু এয়া মই এতিয়া অকণমান নিমখ যিহেতু আগত দিয়ে থৈছিলোঁ, অকণমান হালধি দিছোঁ। আৰু এইখিনি দিছোঁ মই ঘৰতে তৈয়াৰ কৰা মছলাখিনি। আৰু অকণমান কালাৰৰ বাবে দিছোঁ কাশ্মীৰ পাউডাৰ, আৰু এয়া দিছোঁ অকণমান মছলা পাউডাৰ। এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। ঘৰতে তৈয়াৰ কৰা মছলাখিনি আছিলে জিৰা, ধনিয়া গুটি আৰু আজুইন, কালজিৰা, সকলোখিনি ভালদৰে গুড়ি কৰি লৈছিলোঁ। এয়া মোৰ আচাৰ ৰেডি হৈ গ'ল। এতিয়া মই কেৰাহীখনতে এনেদৰে 3 দিনমান ৰ'দত দি ল'লোঁ। 3 দিনমান ৰ'দত দিয়াৰ পাছতহে মই এয়া বটলত ভৰাম। মই এটা চিচাৰৰ বটল লৈছোঁ। চিচাৰৰ বটলত আচাৰ থ'লে আচাৰ বহুত দিনলৈকে ভাল হৈ থাকে। এতিয়া মই এইখিনি বটলত ভৰাই ল'ম। ইয়াত মই অকণমান ভিনেগাৰ দিছিলোঁ, আপোনালোকক সেইটো দেখুওৱা নহ'ল আৰু। এই আচাৰটো লগালগে খাব পৰা হয়, কিন্তু আচাৰ আকৌ চাবচোন থৈ দিলেহে, মানে ৰ'দত দি থাকিলেহে ইয়াৰ সোৱাদটো ধুনীয়া উঠে। এনেদৰে মই এতিয়া ৰ'দত দি থাকিম। মই যিহেতু ইয়াত অকণমান ভিনেগাৰ দিছিলোঁ আপোনালোকৰ ওচৰত, যদি ভিনেগাৰ নাথাকে তেলটো অকণমান সৰহকৈ দি ৰ'দত দি থাকিব, বহুত দিনলৈকে খাব পাৰিব এই আচাৰটো। আমাৰ ভাতৰ কাঁহীখনত টেঙা জ্বলা আচাৰ এটা থাকিলেহে ভাতকেইটা খাই ভাল লাগে, নহয়নে? টেঙা বুলি ক'লে আমাৰ সকলোৰে জিভালৈ পানী আহিয়ে যায়। কাৰ কাৰ বাৰু জিভালৈ পানী ওলাইছে ক'বচোন কমেণ্টত। মোৰ এই আচাৰ ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, ধন্যবাদ।